সাইডত আহি ডিউটি করে আছো এতিয়া বর্তমান। এতিয়া কথা হল কি, স্টাফ ভিডিওটো দেখাব নোৱাৰো কারণ আমার যেটা যেই জামুগুড়ি যে তেওঁ মানা করেছে, অল্প ভালদরে মানা করেছে, বেয়াকে কোৱা নাই কোনো। সো দেটস ওয়াই মই আপোনালোকক এইটো দেখাব নোৱাৰিম। সো মই নিজক মই দেখাই আছো, বাকি আপোনালোকে চাই থাকিব পাৰে। এয়া হচ্ছে আমার ইউনিফর্ম, এই ড্রেস পিন্ধি মানে কাম কৰিব লাগে, গতিকে আপোনালোকে আগলে চাই থাকক, বাকি ভাল ভিডিও দেখাম আৰু পিছলে। দেখিছে ডিউটি যাবলৈ ওলাইছো এতিয়া, কারণ ওলাইছো কেতিয়াবাই, কিন্তু বস্তু বাহানির কথা আছে। ইয়াত তলা মারিলো রুম, রুম তলা মারিলো বাকি যাও এতিয়া বহু দূর পামগৈ, কারণ একদম বিলগাঁও ওসর আছে, মানে বৰপথাৰ মাইল মাথার ওসর, মানে লাস্ট সীমা আর তালে যাম। বাকি আমি এটা জেক লোপে যাব লাগবে একদম আপনার 62 গেট রেল গেটত, তারপর তারপর আমি জেকটা উঠাই আমি যামগে একদম আপনার বৰপথাৰ মাইল মাথার ওসর, তাতে আমার কাম আছে কিনা, পেকিং হব সাগে। বাকি আপনাদের চাই থাকুক আগত, কারণ আৰু কি কি দেখি পাওঁ তাকে চেষ্টা করম আপনার দেখাবলে ভাল। বাকি চাওক আগলে। আমার শরৎ ভাই আসব, গতি তার যাম, মানে দুজন লাগিব কারণ জেক ধরব লাগবে এটা পিছফালে, তো মই ধরিম, গাড়ি চলাব। বাকি চাওক আগলে আর ভাল দেখাব পারো নাকি আপনার। আমি এটা জেক লোলে গই আছো, আর জেক লো এটা আমি যাম গে একদম বিলগাঁও। এটা জেক কি বস্তু থাকে আপনাদের থাকে চিনি নাপাব পারে কিছু, আর যদি চিনি পাই বাৰু ভাল কথা, কোনোবা যদি চিনি নাপায় এটা আমি দেখাম, মই দেখাম জেক কি জেক কাক বলে কয় আপনার, মই দেখাম আপনার। বাকি আপনাদের আগলে থাকক আর দেখাম আপনার ভাল, তাকে জেক কি বস্তু হয় আপনার দেখা আছে, বাকি থাকক থাকক। গেট ঘর মানে ঘুমটি, তো ইয়াত গেটম্যান থাকে, সো ইয়াতে আমার জেকটো আছে। আহিলো গাড়ি লৈ আহিছো আমি এতিয়া, তাকে জেকটো লৈ যাম এতিয়া। বাকি দেখাই আছো আপোনালোকক জেকটো কি কেনেকুৱা জেক, চাবলৈ কেনেকুৱা হয়, বাকি চাওক জেকটো। এয়া হৈছে জেক, চাওক এয়া হৈছে জেক, বাকি এইটোকে উঠাব লাগিব এতিয়া আমি, কারণ বহুত ওয়েট নাই কমেও 14-15 কেজি মান হব। সো সাগে তাকে এটা লৈ যাব লাগে বহুত দূর বিলগাঁও, সো চাই থাকক আগলে। এয়া গই আছো, এয়া দেখি যে বহুত বহুত ওয়েট জেকটো, বহুত ওয়েট এয়া দেখিব পাইছে তামাম ওয়েট, বাকি এয়া চাই থাকক আপোনালোকে, বহুত ওয়েট হয় ইয়াকে কয় জেক, বহুত ভারী, বাকি উপায় নাই কাম তো করবই লাগবে, ইয়াকে কয় ইঞ্জিনিয়ারিং ডিপার্টমেন্ট। সো আপনার চাই থাকক, হয়ে গেল যে জেকটা উঠাই, বাকি চাই থাকক আগলৈ।
এয়া গাড়ীত লোড হৈ গ'ল যে একটু বাকী এতিয়া আমি যাম গৈ বিলগাঁও বাকী আপোনালোকে চাই থাকক এয়া যেনে তেনে আহি পালোহি কামৰ জেগা পালোঁ আৰু বাকী আগলৈ চাই থাকক এই আপোনালোকে দেখিব পাইছে কাৰণ এষ্টাবে জোৰ কৰাৰ কাৰণে মই এয়া ভিডিঅ' শ্বুট কৰিছোঁ বাকী আৰু চাৰে যদি চাই আছে আপুনি বেয়া নাপাব কাৰণ এষ্টাবে জোৰ কৰাৰ কাৰণে মই এয়া ভিডিঅ'টো কৰিছোঁ কাৰণ আমি এতিয়া ৰাবাৰ চেঞ্জিং কৰি আছোঁ এতিয়া বৰ্তমান এয়া আপোনালোকে দেখি আছে মই আমি ৰাবাৰ চেঞ্জিং কৰি আছোঁ বাকী আৰু তেনেকৈ ৰাবাৰ চেঞ্জিং কৰি কৰি আমি আগলৈ যাম আকৌ আমাৰ বৰপথাৰ মাইলমাথালৈকে যাম এইটো আপোনাৰ বিলগাঁও ছাইড চ' এয়া ৰাবাৰ চেঞ্জিং কৰিছোঁ আৰু বাকী আৰু আগলৈ কৰি থাকিম বাকী আপোনালোকে চাই থাকক এয়া আমাৰ ৰাবাৰ ফিটিং হৈ গ'ল এই জাষ্ট এতিয়া পেনিক্লিপ মাৰি আছোঁ মানে খুলি পেলাইনি পেনিক্লিপ খুলি পেলাইনি মানে ৰাবাৰ ফিটিং কৰিব লাগে চ' ডেটছ ৱাই আপোনালোকে ইয়াত দেখি আছে ৰাবাৰ লগোৱাৰ পিছত আকৌ এতিয়া পেনিক্লিপ লগাই আছোঁ বাকী কিনো ক'ম আপোনালোকে আগলৈ চাই থাকক আৰু আৰু ভাল ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম এয়া বাকী আৰু চাই থাকক আগলৈ এয়া আপোনালোকে দেখিব পাইছে আমাৰ মিস্ত্ৰী বাবুৱে কাম লগাই আমাক তেওঁ মানে অলপ আৰাম কৰিছে গছৰ তলত চ' আমিতো কৰ্মচাৰী আমি কাম কৰিব লাগিব ৰ'দ বতাহ আমি যিমানে যি হওক বৰষুণ আহিলে আমি কাম কৰিব লাগিব ডেটছ ৱাই আমাৰ মিস্ত্ৰী বাবু বহি আছে আগলৈ বাকী আমাৰ ষ্টাফ আগবাঢ়ি আছে বাকী ময়ো পিছে পিছে আগবাঢ়িব লাগিব এতিয়া বাকী আপোনালোকে আগলৈ চাই থাকক এয়া গৈ আছোঁ ময়ো এয়া দেখিছে হাতীয়াৰ লৈ ঘূৰি আছে মানে হাতীয়াৰ মানে এয়া চাব অলপ মাতুল সেইবিলাকে হাতীয়াৰ আমাৰ বাকী ষ্টাফে গৈ আছে আগলৈ বাকী ময়ো এতিয়া আগত যাওঁ বাকী আপোনালোকে চাই থাকক এয়া ময়ো আগবাঢ়ি গৈ আছোঁ কাৰণ আগলৈ আৰু আপোনাৰ বহুত ৰাবাৰ ফিটিং কৰিবলৈ বাকী আছে তাকে চাওক যদিহে আমাৰ ষ্টাফবিলাক ষ্টাফে চাই আছে ভিডিঅ'টো প্লিজ যদি ভাল লাগিছে ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব প্লাছ আৰু বেলেগানটো বজাবলৈ নাপাহৰিব বাকী আপোনালোকে চাই থাকক আগলৈ বাকী আৰু কিনো ক'ম এয়া গোটেই ষ্টাফ আহিছে আমাৰ মিস্ত্ৰী ছাৰ ইয়াত বহি আছে তালৈ বাকী আমাৰ ষ্টাফ বাকী আগলৈ চাই থাকক আৰু আপোনালোকে বাকী আৰু কিনো ক'ম এয়া কাম কৰিম আমি এতিয়া চ' এতিয়া ময়ো কাম কৰিব লাগিব গতিকে আপোনালোকক ভিডিঅ'টো দেখাব নোৱাৰিম বাকী আপোনালোকে বিৰত থাকক এয়া দেখিব পাইছে ৰবাৰ ফিটিং কৰি আছে বাকী যদিহে আমাৰ ষ্টাফে চাই আছে ক'ৰবাত চ' প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেলেগতো বজাবলৈ নাপাহৰিব বাকী সকলোৱে চাই থাকক চ' কিনো ক'ম আজিলৈ ভিডিঅ' ইমানে আৰু কাইলৈ কৰিম আৰু ৰেকৰ্ড চ'ৰি শ্বুট কৰিম কাইলৈ কিন্তু আজিলৈ আজিৰ কাৰণে ভিডিঅ'টো ইমানে